নমস্কাৰ। সিদিনা আমি ইংৰাজীত কথা কোৱাৰ প্ৰথমতে কেনেকৈ আৰম্ভ কৰিম সেইখিনি আলোচনা কৰিলোঁ, আৰু তাতে আমি যিখিনি কথা ক'লোঁ সেইখিনি থূলমূলকৈ এনেকুৱা আছিল যে আমি ৰাতিপুৱাৰ পৰাই কথাবোৰ ইংৰাজীতে ভবা আৰম্ভ কৰিব লাগে। আমি শোৱাৰ পৰা উঠাৰ পৰা সন্ধিয়া ৰাতি শোৱালৈকে আৰু নিজৰ লগত কথা পতাৰ আৰম্ভ কৰিব লাগে, নিজকে নিজেই ইণ্টাৰভিউ লোৱাৰ আৰম্ভ কৰিব লাগে। তাৰ উপৰিও আমি কৈছিলোঁ যে দুপৰীয়ালৈকে কি কৰিলোঁ সেইখিনি আমি ডায়েৰী এখনত লিখি থোৱা, আৰু আবেলিৰ পৰা কি কৰিলোঁ এইখিনি আকৌ সন্ধিয়া ডায়েৰী এখনত লিখি থোৱা ইংৰাজীত। সেই কামখিনি যদি আমি কৰা আৰম্ভ কৰোঁ তেতিয়াহ'লে আমি ইংৰাজীত কথা ক'বলৈ লাহে লাহে আমি পৰা হ'মগৈ আৰু ভয়টো নোহোৱা হ'ব, আৰু আমি নিজৰ লগতে কথা পাতিব লাগিব এই বিষয়ে কোৱা হৈছিল। তাৰ উপৰিও বিবিচি নিউজত যিখিনি অনুষ্ঠান আহে সেইখিনি আমি পৰাপক্ষত কমাই অলপ অলপকৈ হ'লেও আমি চোৱাৰ অভ্যাস কৰিব লাগে, আৰু ডকুমেণ্টেৰীবোৰ আমি চোৱা আৰম্ভ কৰিব লাগে লাহে লাহে। গতিকে তেনেধৰণৰ কেইটামান সৰু সৰু টিপছ দিয়া হৈছিল, আৰু হয়তো সেইকেইটা যদি আমাৰ ছাত্ৰ ছাত্ৰীসকলে যদি অনুসৰণ কৰিছে তেতিয়াহ'লে হয়তো ইতিমধ্যে তেওঁলোকে সুফল পোৱা আৰম্ভ কৰিছে। আৰু লগতে আমি কৈছিলোঁ যে দিনে অন্তত 5টাৰ পৰা 10টাকৈ বাক্য লিখি থাকিব লাগে, বহী দুখন বনোৱাৰ কথা কৈছিলোঁ, বহী দুখন মেইনটেইন কৰাৰ কথা কৈছিলোঁ, সেইখিনি হয়তো কৰি আছে। গতিকে আজি আমি দ্বিতীয় পৰ্যায়লৈ যাম ইংৰাজীত কথা কোৱাৰ, আৰু এইটোত একেবাৰে এইটো আজিৰ ভিডিঅ'টো বহুত সৰু হ'ব, চুটি হ'ব, যিহেতু আমি এতিয়া ষ্টেপ বাই ষ্টেপ লাহে লাহে গৈ থাকিম। আজি যিটো আপোনালোকক কৌশল আমাৰ ছাত্ৰ ছাত্ৰীক ক'বলৈ ওলাইছোঁ, যিটো কৌশল আমি নিজেই প্ৰয়োগ কৰি যথেষ্ট সুফল পাইছিলোঁ অসমীয়া মাধ্যমৰ ছাত্ৰ হিচাপে, সেই কৌশলটোৰ বিষয়ে ক'বলৈ গৈছোঁ যে এতিয়া আমাৰ হাতত আটাইতকৈ খুব ভাল কথা যে আমাৰ হাতত মোবাইল ফোনটো আছে আৰু মোবাইল ফোনতে গুগল আছে আৰু আমি ডিক্সনেৰীও ইয়াতে পাওঁ। গতিকে এতিয়া আমি কি কৰিম, প্ৰায় সকলোৰে ঘৰত এতিয়া লকডাউনৰ সময়ছোৱাত বিশেষকৈ অসমীয়া খবৰ কাগজ এখন আছে চাগৈ। গতিকে আমি কি কৰিম, খবৰ কাগজখনৰ প্ৰথম পৃষ্ঠাটো বা যিকোনো এটা পৃষ্ঠা বাছি লৈ আমি তাৰ পৰা সেইখিনি অসমীয়াৰ পৰা ইংৰাজীলৈ অনুবাদ কৰিবলৈ চেষ্টা কৰিম। অনুবাদ কৰিবলৈ চেষ্টা কৰি সেই কথাখিনি আকৌ আমি নিজৰ ধৰণে বেলেগকৈ নিজৰ লগত পাতিম পেপাৰৰ কথাখিনি। প্ৰথম পৃষ্ঠাত যিখিনি আছে সেইখিনি আমি ইংৰাজীলৈ অনুবাদ কৰিম, আৰু তাত আমি যিখিনি শব্দৰ ইংৰাজী অৰ্থটো আমি নাজানো বা ইংৰাজীত সেই শব্দটো কি হ'ব আমি নাজানো, তেতিয়াহ'লে আমি কি কৰিম, আমাৰ হাতত দুটা উপায় আছে। এটা হ'ল আমি আমাৰ হাতত যিখন হেমকোষেই হওক বা আমাৰ অসমীয়াৰ পৰা ইংৰাজীলৈ যিখন অভিধান আছে সেইখন আমি চাম, আৰু যদি আমি লগে লগে চাবলগীয়া হয় মোবাইল ফোনটোতে তেতিয়াহ'লে আমাৰ দুটা উপায় আছে। এটা হ'ল আমি উইকশ্যনেৰীত চাব পাৰোঁ, WIKTIONARY উইকশ্যনেৰী, মানে ডিক্সনেৰীৰ পৰা সেই উইকশ্যনেৰী বস্তুটো আহিছে, যে উইকিপিডিয়াত অসমীয়া উইকিপিডিয়াত কি কি বিষয় আছে সেই সকলোবোৰ মানে উইকশ্যনেৰীত আহি যায়। গতিকে গুগলত আমি উইকশ্যনেৰী আছামিজ বুলি মাৰিম, মাৰি লৈ পেলাই তাত যিটো চাৰ্চ ওপৰত বাকচ আছে তাত ক্লিক কৰি আমি ছাপোজ আজি মই এতিয়া খবৰ কাগজখন পঢ়ি মই এতিয়া বাক্য ইংৰাজীলৈ অনুবাদ কৰি মই লিখি থ'ব লাগে বা সেইখিনি মই ক'বলৈ অভ্যাস কৰিব লাগে, তাতে মই এটা বাক্য পালোঁ যে আজি গুৱাহাটীৰ অমুক অঞ্চলত চোৰে তলা ভাঙিলে। গতিকে মই তলা শব্দটো ইংৰাজীত কি কয় মই নাজানো, গতিকে উইকশ্যনেৰীত মই তলা অসমীয়াতে লিখি, সকলোৰে মোবাইলত অসমীয়া কীপেড আছেই, তলা বুলি তাতে মই চাৰ্চ বাকচটোত ভৰাই দিলোঁ আৰু লগে লগে উইকশ্যনেৰীত সেই তাৰ মানে উইকিপিডিয়াত অসমীয়া উইকিপিডিয়াত সেই বিষয়টোত কিমান কি আছে গোটেইখিনি ওলাই যাব, তাতে আমি ইংৰাজী অৰ্থটো তাতে পাই যাওঁ। আৰু সেইটো আৰু তাত যদি নাপাওঁ তেতিয়াহ'লে আৰু এটা ৱেবছাইট আছে, সেইটো হ'ল শব্দ.org xobdo.org, তাতো আমি শব্দবোৰ ভৰাই ভৰাই চাৰ্চ বাকচত ভৰাই চাই আমি তাৰ পৰা ইংৰাজী অৰ্থটো উলিয়াব পাৰোঁ। আৰু নহ'লে আমাৰ হাতত ডিক্সনেৰীখন আছে, প্ৰায় সকলোৰে ঘৰতে হেমকোষখন আছে চাগৈ, বা জ্যোতি দ্বিভাষিক অভিধানখন সেইখনো থাকে প্ৰায় সকলোৰে ঘৰতে। আৰু এইখিনি আমি ইংৰাজী অসমীয়াৰ পৰা অসমীয়া বাতৰি কাগজৰ পৰা ইংৰাজীলৈ আমি অনুবাদ কৰিবৰ কাৰণে এইকেইখন আমাক দৰকাৰ হ'ব, কিন্তু যেতিয়া আমি আকৌ ইংৰাজী পঢ়িম তেতিয়া কিন্তু আমি অসমীয়া ডিক্সনেৰী কেতিয়াও ব্যৱহাৰ নকৰোঁ। সেইটো আমি আগৰ পাঠত বা আগৰ আলোচনাত আমি কৈ আহিছোঁ যে আমি যেতিয়া ইংৰাজী পঢ়িম, ইংৰাজীৰ পৰা যেতিয়া আমি অৰ্থ এটা বুজিবলগীয়া হয় তেতিয়া কিন্তু আমি সেই অক্সফৰ্ডৰ ইংৰাজী ডিক্সনেৰীখন চাইহে আমি সেই শব্দটো শিকি ল'ম বা তাৰ অৰ্থটো আমি শিকি ল'ম। যিহেতু এতিয়া আমি এইটো এটা খুব সুন্দৰ এটা কৌশল বা নিয়ম যে আমি খবৰ কাগজখন হাতত লৈ
সেইখনৰ প্ৰথম পৃষ্ঠা বা যিকোনো এটা পৃষ্ঠা আমি নিৰ্বাচন কৰি সেই তাৰ কথাখিনি আমি অনুবাদ কৰিম। সেইটো দুটা ধৰণেৰে হ'ব পাৰে। এটা হ'ল যদিহে বেছি এলাহ লাগেগৈ যে গোটেইখিনি কথা লিখিবলৈ অসুবিধা, কিন্তু লিখিলে বহুত উপকাৰ হয়, লিখি থ'লে বোলে নাই মোৰ মানে লিখিবলৈ মন যোৱা নাই, তেতিয়াহ'লে কি, তেতিয়াহ'লে খবৰ কাগজখন হাতত লৈ কোনোবা এটা বাতৰি নিৰ্বাচন কৰি বাতৰিটো প্ৰথমতে এবাৰ পঢ়ি লৈ পিছত আকৌ লগে লগে সেই বাতৰিটো নিজেই নিজৰ বাবে ইংৰাজীতে পঢ়িব লাগে। বা আপুনি এইটো কথা বিৰাট আমোদজনকো দেই, বন্ধ কোঠা এটাত খবৰ কাগজখন লৈ প্ৰথমতে খবৰ কাগজখন পঢ়ি লৈ তাৰপিছত আপুনি নিজেই, বিশেষকৈ মই ছাত্ৰ ছাত্ৰীসকলক কৈছোঁ, সেইখিনি ইংৰাজীতে নিজে বাতৰি পঢ়োতাৰ দৰে নিউজ এংকৰৰ নিচিনাকৈ পঢ়ি থাকিব পাৰে যে মই এইখিনি অসমীয়াত পঢ়িলোঁ, পঢ়িলোঁ এতিয়া ছাপোজ মই এতিয়া এজন নিউজ এংকৰ, মই এতিয়া এই বাতৰিখিনি ইংৰাজীত পঢ়িম, আৰু তেতিয়া মুখেৰে স্পষ্ট ফুটাই যেতিয়া সেইখিনি ইংৰাজীত পঢ়া হয় তেতিয়া আমাৰ কেইবাটাও ভাল কাম একেলগে হয়। এক নম্বৰ হ'ল আমাৰ আত্মবিশ্বাসটো বাঢ়ি যায় যে মই পঢ়িব পাৰিছোঁ। দুই নম্বৰ হ'ল আমাৰ উচ্চাৰণৰ ক্ষেত্ৰত যিখিনি আমাৰ আঁকোৱাহ আছে সেইখিনি আমাৰ দূৰ হয়, কাৰণ আমি উচ্চাৰণ কৰিলে নিজেই গম পাওঁ যে এইটো উচ্চাৰণটো হৈছে নে নাই, গতিকে ৰিপিট কৰি কৰি আমি এটা উচ্চাৰণটো ভাল কৰিব পাৰোঁ। তৃতীয়তে আমাৰ ৱৰ্ড ষ্টক বাঢ়িব, কাৰণ আমি সেইটো তাৰ মাজত বাতৰিটোৰ মাজত যদি কিবা এটা আমি ইংৰাজী নজনা কিবা এটা যদি শব্দ আছে সেইটো আমি লগে লগে ডিক্সনেৰীত চাই লৈ পেলাই আমাৰ ৱৰ্ড ষ্টকটো বাঢ়িল। আৰু তৃতীয়তে আমাৰ এটা যিটো প্ৰিয় উপায়ত এটা ভয় থাকে সেই ভয়টো নোহোৱা হৈ যে আমি কথা এনেকৈ ক'ব পাৰিম আমি ইংৰাজীত, সেই মানে আত্মবিশ্বাসটো আহে। আৰু তাৰ পিছৰ পৰ্যায়ত কি হয় যে প্ৰথমতে আমি বাতৰি কাগজখন পঢ়িলোঁ, অনুবাদ কৰি আমি নিজৰ লগতে কথা পাতিলোঁ বা তেনেকৈ ক'লোঁ বা লিখি ল'লোঁ, পিছত কি কৰিব লাগে, বাতৰি কাগজখন দূৰলৈ থৈ নিজেই মনতে এটা বাতৰি ভাবি সেইটো হয় লিখি ল'ব লাগে, নহয় সেইটোৱেই ধুনীয়াকৈ ক'ব লাগে যে এইমাত্ৰ মই এটা বাতৰি পঢ়িলোঁ, আমি গম পাইছোঁ যে অতি দুখজনক কালি আৰু আজি আমি দুজনকৈ মানে বলিউডৰ মহিৰুহক আমি হেৰুৱাইছোঁ, ইৰফান খান আৰু ঋষি কাপুৰ, গতিকে তেওঁলোকৰ বিষয়ে বাতৰি দুটা পঢ়ি থাকোঁতে আমি আকৌ তাৰপিছত আমি দুইজনৰ মানে জীৱন কৃতি হওক বা দুইজনৰ মৃত্যুৰ সময়ক লৈ আমি নিজৰ মনতে এটা বাতৰি যুগুত কৰি সেইটো আমি নিজে নিজে পঢ়িব পাৰোঁ, আৰু তেতিয়া আমাৰ ৱৰ্ড ষ্টকটোও বাঢ়িব আৰু লগতে আমাৰ যিটো মানে ইংৰাজীত কথা কোৱাৰ প্ৰৱণতা সেই প্ৰৱণতাটো আমাৰ মানে ভিতৰুৱাকৈ মানে আমাৰ ভিতৰৰ পৰা সেই মানে ইচ্ছাটো বা প্ৰৱণতাটো নিজে নিজে জাগি উঠে। এতিয়া আমি কালি ইৰফান খান চাহাব ঢুকাইছে, আজি ঋষি কাপুৰ ঢুকাইছে, গতিকে আমি তেওঁলোকৰ বিষয়ে বাতৰি এটা যদি আমি নিজেই যুগুত কৰি পঢ়োঁ বা নিজেই যুগুত কৰি আমি লিখোঁ তেতিয়াহ'লে আমি ডেফিনেটলি আমাৰ ৱৰ্ড ষ্টকো বাঢ়িব। এতিয়া তেখেতসকল ঢুকাইছে, গতিকে এই ঢুকোৱাটোতে তাতে আমি চাৰি পাঁচটা ইংৰাজী তাত আমি ব্যৱহাৰ কৰিব পাৰোঁ, ডাইডৰ সলনি পাষ্ট অ'ৱে, হি ব্ৰেথেড হিজ লাষ্ট বা হি লেফ্ট ফৰ হেভেন, এনেকৈ আমি ব্যৱহাৰ কৰিব পাৰোঁ। আৰু সেইটো আমি যদি অসমীয়া কাকতখনত আমি যদি চাই এই ইৰফান খান পৰলোকপ্ৰাপ্তিৰ বাতৰিটোৱে যদি আমি ইংৰাজীলৈ অনুবাদ কৰোঁ বা নিজে কওঁ তেতিয়াহ'লে দুই ধৰণেৰে আমি ক'বলৈ চেষ্টা কৰিব পাৰোঁ যে একেখিনি কথাকে আমি দুই ধৰণেৰে কেনেকৈ ক'ব পাৰোঁ, আৰু সেইটোত আমাৰ বিশেষ একো মানে দিগদাৰী নাই, কিয় আমি বিশেষকৈ টেন্সটো আমি ভালকৈ খৰচি মাৰি পঢ়ি থৈছোঁ, টেন্সটো যেতিয়া আমাৰ মানে পৰিষ্কাৰ হৈ আছে গতিকে সেই কথাখিনি কোৱাত আমাৰ কোনো ধৰণৰ অসুবিধা হ'ব নালাগে। গতিকে আজি বিশেষ দীঘলীয়া নহয়, আজি এইটোৱেই এটা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এটা হোমৱৰ্ক টাইপৰ যে অসমীয়া খবৰ কাগজখন গোটাই লৈ যিকোনো এটা পৃষ্ঠা নিৰ্বাচন কৰি আমি বাতৰিখিনি ইংৰাজীলৈ অনুবাদ কৰিম। অনুবাদ আমি হয় আমাৰ যিখন বহীত আমি সদায় দহটা বা পাঁচটাকৈ বাক্য লিখি আহিছোঁ, যদিহে লিখিছোঁ তাতে কৰিম, আৰু নহয় আমি মনতে কৰিম আৰু সেইখিনি তাৰপিছত আমি স্পষ্টকৈ ফুটাই ফুটাই সেইখিনি আমি পঢ়িবলৈ চেষ্টা কৰিম। আমি পেপাৰখন খবৰ কাগজখন লৈ লৈছোঁ আৰু আমি অসমীয়াত বাতৰিটো পঢ়ি তাৰপিছত আমি ইংৰাজীত বাতৰি পঢ়িম, যেনেকৈ টিভিত ইংৰাজীত বাতৰি পঢ়ে ঘোষকসকলে, নিউজ এংকৰসকলে, তেনেকৈ আমি পঢ়িম। পঢ়াৰ লগে লগে আমাৰ আত্মবিশ্বাস বৃদ্ধি হ'ব, উচ্চাৰণ ভাল হ'ব, আৰু যদি ইফ ইন কেচ আজিৰ বাতৰি কাগজখন নাই আমি পুৰণি বাতৰি কাগজ এখন ল'ব পাৰোঁ, আৰু নহ'লে আমি কিতাপ এখনো ল'ব পাৰোঁ, যিকোনো কিতাপ, আত্মজীৱনী হওক, গল্পৰ কিতাপ হওক, উপন্যাস হওক, ভ্ৰমণ কাহিনী হওক, তাৰ এটা পৃষ্ঠা আমি ল'ব পাৰোঁ। আৰু এই অনুবাদৰ বিষয়ে বিশেষকৈ আমাক পিছত আমাৰ সতীৰ্থসকলে বিশেষ এটা আলোচনাত মিলিত হ'ব আপোনালোকৰ লগত,
গতিকে এইখিনিকে ক'লোঁ। এইটো যদি কাইলৈৰ পৰাই আপোনালোকে আৰম্ভ কৰে, আপোনালোকে খবৰ কাগজখন লৈ এনেকৈ বাতৰি অনুবাদ কৰা আৰু নিজে নিজে কোৱা, তেতিয়াহ'লে আমি ইয়াৰ পিছৰ ষ্টেপলৈ যাবলৈ অতি সহজ হ'ব। আশা কৰোঁ সকলো ভালে থাকিব, আপোনালোকৰ মতামতবোৰ আমাৰ তলত জনাব, আৰু অন্ততঃ কাইলৈ আমাৰ আজিৰ এই আলোচনাটো চোৱা অন্ততঃ যদি দুজনেও এই কামটো আৰম্ভ কৰে, অনুগ্ৰহ কৰি আমাক এবাৰ জানিবলৈ দিবচোন, হোৱাটছআপ কৰি বা ফোন কৰি 8860515949। আমাৰ কাৰণে অতি ভাল খবৰ এটা আছে, আমি আমাক উৎসাহিত কৰিব পৰা এটা খবৰ আছে। আমাৰ এই গ্ৰুপৰে এগৰাকী আমাৰ এই আলোচনাত তেখেত প্ৰথমৰ পৰাই মিলিত হৈ আছে, আমাৰ আলোচনাবোৰ চাই আছে, আমিও শিকিছোঁ, তেখেতেও আমাক শিকাইছে। কেতিয়াবা তেখেতে সিদিনা মোক এটা হোৱাটছআপত মেছেজ দিছিলে যে দাদা সকলো ঠিকেই আছিল কিন্তু আত্মবিশ্বাসটো নাছিল, কিন্তু আপোনালোকৰ এই গ্ৰুপটোত সোমোৱাৰ পিছত এই আলোচনাবোৰ চাই যোৱা 15টা দিনত মোৰ এতিয়ালৈকে আসাম ট্ৰিবিউন আৰু চেণ্টিনেলত 3টাকৈ মোৰ লেখা প্ৰকাশ হৈছে, আৰু গোটেইকেইটা মই নিজে লিখিছোঁ, কিন্তু আগতে মোৰ ইমান লিখিবলৈ আত্মবিশ্বাস নাছিল, আৰু সেইখিনি আমাৰ আত্মবিশ্বাস বৃদ্ধি কৰিছে। গতিকে আপোনালোকে সকলোৱে বিশেষকৈ অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰীসকলে তেনেকৈ আৰম্ভ কৰকচোন কিবা এটা লিখা, আৰু লাহেকৈ আমি ঘোষণা কৰিম ইংৰাজীত কিবা এটা লিখি আমাক দিবলৈ, এইবোৰ আমাৰ গ্ৰুপত আমি প্ৰকাশ কৰাৰ ব্যৱস্থা কৰিম। গতিকে সকলো ভালে কুশলে থাকক, কাইলৈৰ পৰাই অসমীয়া কাগজ বাতৰি কাগজখন হাতত লৈ বাতৰিবোৰ ইংৰাজীলৈ অনুবাদ কৰি পঢ়াৰ এই অভ্যাসটো গঢ়ি তোলক, তেতিয়া আমি ইয়াৰ পিছৰ পৰ্যায়লৈ খুব সহজেই গুচি যাব পাৰিম। ইংৰাজী সহজ। থেংক ইউ।